নমস্কাৰ স্বাগতম জনাইছো আপুনি চাই আছে নিউজ কেন আজি মনোনয়ন দাখিলৰ অন্তিমটো দিন আৰু অন্তিমটো দিনা কেইবাগৰাকীও ৰথী মহাৰথীয়ে দিব মনোনয়ন আজি গুৱাহাটীত মন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই কৰিব শক্তি প্ৰদৰ্শন মনোনয়ন দাখিলৰ পৰ্বত আজি গুৱাহাটীত মন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাৰ উপৰিও মনোনয়ন দাখিল কৰিব কংগ্ৰেছৰ অসীমা বৰদলৈ মীৰা বৰঠাকুৰ মনজিত মহন্ত অদীপ কুমাৰ ফুকন আৰু জালুকবাৰী সমষ্টিৰ অসম জাতীয় পৰিষদ এজেপিৰ প্ৰাৰ্থী চিত্ৰৰঞ্জন বসুমতাৰীকে ধৰি কেইবাগৰাকীও হাই প্ৰফাইল নেতাই দাখিল কৰিব মনোনয়ন পত্ৰ ইফালে আমিন কাৰ কামৰূপ জিলা উপায়ুক্তৰ কাৰ্যালয়ত মনোনয়ন দিব ছয়গাঁও সমষ্টিৰ কংগ্ৰেছ প্ৰাৰ্থী বিধায়ক ৰেকিবুদ্দিন আহমেদে মনোনয়ন দিব হাজোৰ কংগ্ৰেছ প্ৰাৰ্থী আনোৱাৰ হুছেইনে পলাশবাৰী সমষ্টিৰ কংগ্ৰেছৰ প্ৰাৰ্থী যতীন মালীয়ে মনোনয়ন দাখিল পৰ্বত সকলোৱে এক প্ৰকাৰ শক্তি প্ৰদৰ্শন কৰাটো নিশ্চিত শক্তি প্ৰদৰ্শনৰ যি পৰ্ব সেয়া এক প্ৰকাৰ আৰম্ভ হ'ব মন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাৰ সৈতে হিমন্ত বিশ্ব শৰ্মাৰ আজি কাৰ্যসূচী আছে পুৱাৰ ভাগতে তেওঁ দৌল গোবিন্দ মন্দিৰত উপস্থিত হৈছে দৌল গোবিন্দ মন্দিৰৰ পিছত তেওঁ কামাখ্যা ধামত উপস্থিত হৈছে আৰু তেওঁৰ প্ৰতি জালুকবাৰীবাসীৰ সমৰ্থন আছে বুলি তেওঁ সাংবাদিকৰ আগত উল্লেখ কৰিছে ইয়াৰ পিছত বৃহৎ এক ৰেলী কৰিব আমি এই মুহূৰ্তত আমি বিভিন্ন নমিনেশ্যনৰ সম্পৰ্কে আমি জনাই গৈছোঁ আপোনালোকক আৰু এই মুহূৰ্তত সংযুক্ত হৈছোঁ আমাৰ সাংবাদিক ভাস্কৰ হাজৰিকাৰ সৈতে ভাস্কৰ আপোনাৰ ওচৰলৈ আহিছোঁ ক'ত উপস্থিত আছে এই মুহূৰ্তত মই ভি আই পি ৰোডত মহাজোট মহন্তৰ যি ৰেলী চলি আৰম্ভ হৈছে আমি পোনপটীয়াভাৱে দেখুৱাই আছোঁ ৰেলীটো দেখিবলৈ পাই আছে দুজন লোকসকলক যিহেতু দিছপুৰ সমষ্টিত মহাজোট মহন্তৰ প্ৰাৰ্থী হিচাপে এবাৰ প্ৰক্ষেপ কৰা আছে মনজিত মহন্ত আৰু লগত দেখিবলৈ পোৱা গৈছে অজিত ভূঞা ডাঙৰীয়া আছে ববিতা শৰ্মা ডাঙৰীয়া আছে আৰু তেওঁলোকে এই মুহূৰ্তত এই বাহনেৰে এই যাত্ৰা আৰম্ভ কৰিছে আজি সোচলৰ পৰা তেওঁলোকৰ আৰম্ভ হ'ব লতাশিললৈ আৰু লতাশিলৰ পৰা তেওঁলোকে পদপথে যি যি মৰুণ আছে মৰুণৰ বাবে যাব এই মুহূৰ্তত মই সামগ্ৰিক পৰিৱেশ এই মুহূৰ্তত দেখুৱাই আছোঁ হাজাৰ হাজাৰ সমৰ্থক লগত লৈ এই মুহূৰ্তত মনজিত মহন্ত যি দিছপুৰ সমষ্টিৰ পৰা মহাজোট গঠনৰ তেওঁ প্ৰাৰ্থী সেই প্ৰাৰ্থী তেওঁ যাত্ৰা সেই যাত্ৰা আৰম্ভ কৰিছে আমি এই মুহূৰ্তত দেখিবলৈ পাইছোঁ যিহেতু তেওঁ বিপক্ষ হিচাপে অতুল বৰা আছে অতুল বৰাক তেওঁক ইতিমধ্যে অভ্যৰ্থনা বহু মন্তব্য আগবঢ়াইছে যে অতুল বৰাই ইতিমধ্যে এটা কথা কৈছে যে তেওঁ যিহেতু পূৰ্বে এক লাখতকৈ অধিক ভোটত জয়ী হৈছিল আৰু এইবাৰ তেওঁ 2 লাখতকৈ অধিক ভোটত জয়ী হ'ব আৰু সেই প্ৰশ্নৰ উত্তৰ দিবলৈ গৈ মনজিত মহন্ত ডাঙৰীয়া এটা কথা কৈছিল যে সেয়া সময় আগ হ'ব অৰ্থাৎ 2 মে'ত ক'ব 2 মে'ৰ ফলাফলে ক'ব এই মুহূৰ্তত মই পুনৰবাৰ পোনপটীয়াভাৱে সম্প্ৰচাৰ আমি দেখুৱাম এই যি ৰেলীৰ এই ৰেলীত আমি পোনপটীয়া সম্প্ৰচাৰ দেখুৱাই আছোঁ এনেদৰে তেওঁক এই মুহূৰ্তত ৰেলীত সহযোগ কৰিছে অজিত ভূঞাদে ববিতা শৰ্মা যিহেতু যদিও বা আচলতে মহাজোট মন্দিৰৰ ছয় যি দলৰ শীৰ্ষ নেতৃত্বৰ উপস্থিতিৰ কথা আছিলে কিন্তু যিহেতু বহুজন প্ৰাৰ্থী আজি মনোনয়ন বিহু ভাগে ভাগে আচলতে প্ৰাৰ্থীয়ে যি তেওঁলোকৰ মনোনয়ন দাখিল কৰিব গতিকে তেনে ক্ষেত্ৰত যিসমূহ জ্যেষ্ঠ নেতা আছে সেই নেতাসমূহ আজি উপস্থিত থাকিব নোৱাৰিলে তাৰ পৰিৱৰ্তে তেওঁক সহযোগ আগবঢ়াইছে এই মুহূৰ্তত অজিত ভূঞালে কংগ্ৰেছৰ হৈ ববিতা শৰ্মা ডাঙৰীয়া আৰু এনেদৰে এই যি যাত্ৰা সেই যাত্ৰা আৰম্ভ হৈছে আৰু তেওঁলোকে এই যাত্ৰা গণেশগুৰিৰ পৰা জুৰুত হৈ লতাশিললৈ যাব আৰু লতাশিলত তেওঁলোকৰ এই যাত্ৰা সামৰি মাৰি তেওঁলোকে পদপথেৰে পুনৰ মনোনয়ন দাখিলৰ বাবে জিলা আয়ুক্ত কাৰ্যালয়লৈ ৰাওনা হ'ব গীতাশ্ৰী বিভিন্ন ধৰণৰ কাৰ্যসূচী আছে আৰু তাৰ লগতে তেওঁ সমৰ্থকসকলক দেখা গৈছে ভাস্কৰ আৰু আৰু আজি কোনে কোনে কংগ্ৰেছৰ আৰু কি ধৰণৰ কাৰ্যসূচী আছে আৰু কোনে কোনে কি ধৰণে কাক সংগ দিব সেই বিষয়ে অধিক জানিবলৈ বিচাৰিম ভাস্কৰ চাওক এই মুহূৰ্তত এয়া মহাজোট মন্দিৰৰ যিহেতু প্ৰাৰ্থী মনজিত মহন্ত তাৰপাছত আজি জুৰি ক্ষমা কৰিব অসীমা বৰদলৈ মনোনয়ন পত্ৰ দাখিল কৰিব কিছুমান পাছত তেওঁ লতাশিলত ইতিমধ্যে তেওঁ যি সমৰ্থকসকলৈ উপস্থিত হৈছে লতাশিলত তেওঁ লতাশিলৰ পৰা পদপথেৰে যাব তেওঁ মনোনয়নৰ বাবে এনেদৰে আজি তাৰিখত গুৱাহাটীত আচলতে দুগৰাকী কংগ্ৰেছৰ যি দুগৰাকী হেভিৱেট প্ৰাৰ্থী আচলতে এই মনোনয়ন আজি দাখিল কৰিব এই মুহূৰ্তত মই যদিও বা মই সামগ্ৰিক পৰিৱেশ মই দেখাবলৈ চেষ্টা কৰিম বা তেওঁলোকৰ পৰা আমি জানিবলৈ চেষ্টা কৰিম যিহেতু এই মুহূৰ্তত মই আকৌ কৈছোঁ এই মুহূৰ্তত যিহেতু বিভিন্ন প্ৰান্তত যিসমূহ কংগ্ৰেছৰ যিসমূহ প্ৰাৰ্থী আছে মহাজোটৰ যিসমূহ প্ৰাৰ্থী আছে তেওঁলোকে আজি মনোনয়ন দাখিল কৰিব তেনে ক্ষেত্ৰত বিভিন্ন সময়ত যি কেন্দ্ৰীয় নেতৃত্বসমূহ তেওঁলোকক তাত আচলতে উপস্থিত আছে গতিকে আজি যিটো দিছপুৰ সমষ্টি সেই দিছপুৰ সমষ্টিৰ এই মুহূৰ্তত যি মনজিত মহন্তৰ যি ৰেলী সেই ৰেলী আৰম্ভ হৈছে ইয়াত সংগ দিছে মই আকৌ কৈছোঁ অজিত ভূঞাৰ লগতে ববিতা শৰ্মাই ইয়াত সংগ দিছে আৰু সামগ্ৰিকভাৱে পৰিৱেশ দেখুৱাম যিহেতু হাজাৰ হাজাৰ সমৰ্থকৰ লগত লৈ তেওঁলোকে এই ৰেলী আৰম্ভ কৰিছে যিহেতু যোৱাকালি আমি দেখিবলৈ পাইছিলোঁ বিজেপিৰ যিগৰাকী প্ৰাৰ্থী অতুল বৰা ডাঙৰীয়াই আচলতে আজি নাৰেংগীৰ পৰা এক বৃহৎ প্ৰতিবাদ যি সমৰ্থক সেই সমৰ্থক উলিয়াইছিলে আৰু তেওঁ একেই আচলতে যি সমৰ্থক লৈ হাজাৰ হাজাৰ সমৰ্থক লগত লৈ বাহনেৰে তেওঁ যাত্ৰা আৰম্ভ কৰিছিল আৰু তাৰপাছত লতাশিলত গৈ লতাশিলৰ পৰা তেওঁ পদপথেৰে আচলতে যি ব্ৰহ্মণ্যভাৱে জিলা উপায়ুক্ত কাৰ্যালয়ত গৈছিল ঠিক একেই আচলতে একেই কাৰ্যালয় বা একেই পন্থাৰে আজি মনজিত মহন্ত এই মুহূৰ্তত তেওঁৰ যি শক্তি বাতি সেই শক্তি প্ৰদৰ্শন কৰাৰ উদ্দেশ্যে এই মুহূৰ্তত আৰম্ভ হৈছে আমি সন্মুখভাগৰ পৰা মই দেখুৱাবলৈ চেষ্টা কৰিছোঁ এই মুহূৰ্তত ইয়াত
রঞ্জিত মোহনের যেলি যেহেতু আরম্ভ হয়েছে আর আমি পুনপুনে দেখাছো হাজার হাজার সমর্থক লগতে মুহূর্ত সচলাপাড়া এই যাত্রা আরম্ভ হয়েছে এই যাত্রা গণেশগুড়ি জি এসত গই গণেশগুড়ি রুণেখের তলরপা জোরত যাব জোরোর পর লতাশিল যাব এই মুহূর্তে মঞ্জিত মহন্ত লগত অজিত ভূঁইয়া ডাঙরিয়া ববিতা শর্মা লগতে দলের যিত্রজোঁটর যুক্ত শীর্ষ নেতৃত্ববর্গ আসলে কেন্দ্রীয় নেতৃবর্গের ইয়াত উপস্থিত এয়া আরম্ভ হয়েছে আর আমি এটাতে দেখা যাব প্রতিটা প্রান্তরপর আমি দেখাবলে চেষ্টা করি যেহেতু আমি ভিন্ন প্রান্তরপর আমি দেখাইছো ইতিমধ্যে আজির তারিখত বহু কেজন হাভিওয়েট আসলে যে প্রার্থী সেই প্রার্থী তাদের যে মূল্যের সেই মূল্য দাখিল করেছে তার অন্যতম হয়েছে দিসপুর সমষ্টি সকলে সন্মান এটা দিসপুর সমষ্টি রাজ্যের রাজধানী কোয়া হয় দিসপুর চকু থাকে দিসপুর সমষ্টির দিসপুর সমষ্টির ইতিমধ্যে এগারী প্রার্থীয়ে মনোনয়ন দাখিল করেছে আন এগারী প্রার্থী মহাজোঁটর মিত্রজোঁট বনাম মহাজোঁট মহাজোঁটর প্রার্থীগুলি আজি মনোনয়ন দাখিল করবলে গৈ আছে ভাস্কর এই মুহূর্তে কবলে গেলে হিমন্ত বিশ্ব শর্মার নমিনেশন এফালে বাকি বাঘা বাঘা বহু নেতার নমিনেশন গোটেকিটা সমষ্টির এজেপি প্রার্থী যে জালুকবাড়ির প্রতিদ্বন্দ্বিতা আগবাইছে আজি নমিনেশন দিব আজি মনোনয়ন পত্র দাখিল করব এক প্রকার কবলে গেলে গুয়াহাটীত আজির দিনট ভালক বলিছে নির্বাচনী গরম বতাহ আজি নির্বাচনী গরম বতাহ বলিছে ইতিমধ্যে সকলে জ্ঞাত যে কিছুকাল পাছতেই সুনাম খেলপথাৰ পৰা এক সর্ববৃহৎ হাতীৰ ৰেলী আৰম্ভ হ'ব হিমন্ত বিশ্ব শর্মা যত ছখন ৰাজ্যৰ মুখ্যমন্ত্রী থাকিব আৰু এক অভাৱনীয় আচলতে যি ৰাজ্যৰ যি সহযোগিতা সেই সহযোগিতা আমি ইতিমধ্যে দেখিছোঁ গোৱাৰ পৰা মোক সতীৰ্থ সাংবাদিক বলেন হীৰক আৰু নীলপুলে দেখুৱাইছিলে যে কেনেকুৱা এক অভাৱনীয় পৰিৱেশ হিন্দু ভাগী আচলতে লোকসকল ওলাইছে সেয়া হয়তো হিমন্ত বিশ্ব শর্মাৰ প্ৰতি থকা মৰম বা ভাল পোৱাৰ প্ৰতি আচলতে এনেদৰে দেখিবলৈ পাইছোঁ আৰু গতিকে আজি তাৰিখত আমি যিহেতু প্ৰান্তক আমি পোনপটীয়া সমস্যা দেখাবলৈ চেষ্টা কৰিম আজিৰ এক প্ৰকাৰ গুৱাহাটীত নির্বাচনী গৰম বতাহ বলিব বিশেষকৈ হিমন্ত বিশ্ব শর্মা যি হিমন্ত বিশ্ব শর্মা যি দুৰ্গ জালুকবাৰী সমষ্টিৰ পৰা আজি তেওঁ যিহেতু মনোনয়ন পত্ৰ দাখিল কৰিব সেই মনোনয়নৰ সময়ত হয় হয় ভাস্কর সম্ভবত আমি সংযোগ বিচ্ছিন্ন হয়েছে আমার সহিত আপনার এই মুহূর্তে আমি পুনের যাব আপনার ওসরলে টিভির পর্দার আন এটা এজেপির যে কার্যসূচী আমি দেখাবলে লোক এজেপির প্রার্থী অদীপ ফুকনে দাখিল করব আজ মনোনয়ন পূব গুয়াহাটির প্রার্থী অদীপ কুমার ফুকন বিরতি এটার পিছত পুনের আপনার স্বাগত জানাইছো আজি মনোনয়ন দাখিল করব মন্ত্রী হিমন্ত বিশ্ব শর্মায় বহু সংখ্যক হাই প্রোফাইল নেতা আর সমর্থকর সঙ্গে শক্তি প্রদর্শন করব হিমন্ত বিশ্ব শর্মায় আর তার পিছতে মনোনয়ন পর্বত যোগ দিব কি আগে ছগৰাকীক মুখ্যমন্ত্রী মেঘালয় ত্রিপুরা অরুণাচল প্রদেশের নেডার অধীনত থাকা মুখ্যমন্ত্রী আর কেবাগৰাকীও কেন্দ্রীয় নেতার উপস্থিতিত মনোনয়ন পত্র দাখিল করব মুঠর উপর আজি এক প্রকার শক্তি প্রদর্শন বিজেপির শক্তি প্রদর্শন জালুকবাড়ির দুর্গত মন্ত্রী হিমন্ত বিশ্ব শর্মার বিশাল সমর্থকর সঙ্গে সোনারীন খেলপথারের সমদল করে গই মনোনয়ন দাখিল করব হিমন্ত বিশ্ব শর্মায় মনোনয়ন দাখিলের পূর্বে উত্তর গুয়াহাটির দৌল গোবিন্দ মন্দিরত সেবা জানায় আশীষ ললে তারপর কামাখ্যা ধামত উপস্থিত হয় সপত্নীক আর তারপর সেবা জানায় ইয়ার পিছতে সোনারাম খেলপথারের সহস্রাধিক সমর্থকক সমদল করে উপায়ুক্ত কার্যালয় মনোনয়ন দিবলৈ যাব মন্ত্রী হিমন্ত বিশ্ব শর্মা আর ইতিমধ্যে ইয়ার পূর্বে আমার সঙ্গে হওয়া যাক্ষাৎকার সেই সাক্ষাৎকার ইতিমধ্যে উল্লেখ করেছে যে আড়াই বজাত সেই শুভক্ষণ আর সেই শুভক্ষণ আড়াই বজাত মনোনয়ন পত্র দাখিল করব এই মুহূর্তে আমার সঙ্গে দুগারী কয় সাংবাদিক সংযুক্ত হয়েছে নীলোৎপলের ওসরলে প্রথমে যাব আমি নীলোৎপল আপনার ওসরলে আছো কত উপস্থিত আছে আর পরিবেশ কি ধরনের দেখা গেছে আমি পুষ্পসজ্জিত বাহন বর্তমান সাজু করে থাকে বর্তমান রশিরে বেরিবেট বনায় বেরিকেড বনায় আছে যাতে যেহেতু মানুষের যথেষ্ট সমাগম দেখলে পাওয়া গেছে আর বর্তমান ইয়ারপরা কিছু সময়ের পিছতে ইয়াত কিছু সময় পিছতে উপস্থিত হয়ে ডক্টর হিমন্ত বিশ্ব শর্মা ডক্টর হিমন্ত বিশ্ব শর্মায় ইয়ারপরা রেলি করে রওনা হব ডি সি অফিসের উপায়ুক্ত কার্যালয়ে তারপর তাতে মনোনয়ন পত্র দাখিল করব আমি যখন লোক আছে মনের ভাব জানি চেষ্টা করি যথেষ্ট সমর্থক আহিছে আর বর্তমান মঞ্চের উপর আছে আমার প্রতিষ্ঠিত সাংবাদিক হীরক আছে যেহেতু হীরক হীরক আপনার ওসরলে আছো নীলোৎপল আমি কিছু সময় আপনার পর আঁতরি হীরক আপনার ওসরলে আছো হীরক কি দেখা গেছে পরিবেশ হয় মনোনয়ন খেলপথ খেলপথ মন্ত্রী হিমন্ত
নিশ্চিতভাৱে পুনৰবাৰ ভাৰতীয় জনতা পাৰ্টি অসম গণ পৰিষদ বা মিত্ৰগোটৰ চৰকাৰ গঠনৰ দিশে আগবাঢ়িছে আৰু পূৰ্বতকৈ অভিলেখ সংখ্যক গোটত আমাৰ মিত্ৰজোঁটৰ প্ৰাৰ্থীসকল জয়ী হ'ব আৰু আজি জালুকবাৰী বিধানসভা সমষ্টিৰ পৰা ভাৰতীয় জনতা পাৰ্টি অসম গণ পৰিষদ দলৰ মিত্ৰজোঁটৰ প্ৰাৰ্থী ডক্টৰ হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়াই মনোনয়ন পত্ৰ দাখিল কৰিব। আমি অসম গণ পৰিষদ দলৰ তৰফৰ আন্তৰিক শুভেচ্ছা জ্ঞাপন কৰিছোঁ। আমাৰ দলৰ শুভাকাংক্ষী কৰ্মী আটাইখিনি ইয়াত সমবেত হৈছে। সকলোৱে একেলগে গৈ আমি ডক্টৰ হিমন্ত বিশ্ব শৰ্মাৰ মনোনয়ন পত্ৰ দাখিলৰ অনুষ্ঠানত আমি উপস্থিত থাকিম। আমাৰ দলৰ সভাপতি অতুল বৰা ডাঙৰীয়া, কাৰ্যকৰী সভাপতি কেশৱ মহন্ত ডাঙৰীয়া এই মনোনয়ন পত্ৰ পৰ্ব কাৰ্যসূচীত উপস্থিত থাকিব। ধন্যবাদ জ্ঞাপন কৰিছিলোঁ। ইয়াৰ আছিল মনোজ চৰকাৰ ডাঙৰীয়া। পুনৰবাৰ মই সেই দৃশ্য দেখাবলৈ চেষ্টা কৰিম, যিহেতু চাব দেখিবলৈ পায়। যদি চাবলৈ যায় সুনাম খেলপথাৰত মানুহ সময় বাগৰি যোৱাৰ লগে লগে মানুহ আহিবলৈ আৰম্ভ কৰিছে। মানুহ এই মুহূৰ্তলৈকে 5,000 অধিক হৈছে, কিন্তু 20,000 লোকৰ সমাগম হ'ব বুলি আশা কৰা হৈছে। আৰু সমান্তৰালকৈ দেখাবলৈ চেষ্টা কৰিম যে যি তাৰ পৰা সুনাৰাম খেলপথাৰ এক প্ৰকাৰ থাহ খাই পৰা পৰিলক্ষিত হৈছে। হীৰক যে কিছুমান পিছতে আৰু ইয়াত ৰবলৈ স্থান নাইকিয়া হ'ব, কিন্তু এই মুহূৰ্তত যিহেতু 5,000 লোকৰ ইতিমধ্যে সমাবেত হৈছে আৰু তেওঁলোকে আশা প্ৰকাশ কৰিছে 20,000 লোকক লগত লৈ তেওঁলোকে মনোনয়ন পত্ৰ দাখিল কৰিব যাব। আৰু লগতে আপোনালোকে পুষ্পসজ্জিত যিখন জীপ দেখিছে সেই জীপখনৰ জৰিয়তে হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়া যিহেতু মনোনয়ন পত্ৰ দাখিল কৰিব। আৰু তাৰ পিছে পিছে থাকিব দুখনকৈ অন্য জীপ, আৰু তাৰ পিছত যিসকল সমৰ্থক আছে সমৰ্থকসকল যাব বুলি জানিব পৰা গৈছে। আৰু এই মুহূৰ্তত যিহেতু মই যিহেতু 700 কুইনুজা ডাঙৰণী আছে, মই তেওঁৰ সৈতে কথা পাতিব বিচাৰিম। এটা চিন আমি দেখিবলৈ পাইছোঁ আজি গোটেই গুৱাহাটীবাসী, গোটেই অসমবাসী উৎফুল্লিত। আৰু বিশেষকৈ মই গৌৰৱ কৰোঁ যে এইটো সমষ্টিৰে মই সাংসদ, সেইকাৰণে মই সাংসদ হোৱাৰ ক্ষেত্ৰত তেখেতে মোক যিখিনি সাথ দিছিলে। আৰু আজি ইয়াতে যিমানখিনি মানুহ গোট খাব, আচলতে নিৰ্বাচনটো নহ'লেই হয় বুলিয়ে মই ভাবোঁ, কিন্তু অফিচিয়েলি সেইটো হ'ব লাগিব। কিন্তু তেওঁ যে জয় হৈ গ'ল সেই কথা আজি ইয়াত প্ৰমাণ হ'ল। কাৰণ এগৰাকী কৰ্মপটু, বাকপটু সকলোফালে তেখেতে আজি অসমখনক যেনেকৈ আগুৱাই নিছে প্ৰতিটো ক্ষেত্ৰতে, সেই ক্ষেত্ৰত আচলতে অসমবাসী তেখেতৰ ওচৰত সদায় চিৰকৃতজ্ঞ। আৰু তেখেতে মই ভাবোঁ গুৱাহাটীবাসীৰ কাৰণে বহুতখিনি কৰিলে আৰু বহুতখিনি কৰিব। আচলতে কামবোৰ আগুৱাই নিবৰ কাৰণে যিটো সুবিধা আগন্তুক দিনত, সেইটোৰ কাৰণে এই নিৰ্বাচনটো, নহ'লে তেখেতে ইতিমধ্যে জয় হৈ গৈছে। বাইদেউ মই এটা কথা সুধিব বিচাৰিম, যিহেতু গুৱাহাটী 4 নম্বৰ সমষ্টি এবাৰ যিহেতু সকলোৱে কৈছে বিপুল ভোটত জয়ী হ'ব, আপুনি এগৰাকী সাংসদ হিচাপে কিভাৱে বা কেনেকুৱা হ'ব গুৱাহাটী এক প্ৰকাৰ ক্ৰীম চিম দিলে নেকি কংগ্ৰেছে? ইতিমধ্যে আমাৰ গুৱাহাটীৰ গোটেইকেইটা সমষ্টিত ৱাক অভাৰ দিছে কংগ্ৰেছকে আদি কৰি সকলোবোৰ দলে। ইয়াৰ পিছত আৰু মই ভাবোঁ নিৰ্বাচনটো নামতে হ'ব, আমাৰ সকলোবোৰ প্ৰাৰ্থী ইতিমধ্যে জয় হৈ গৈছে, ৰাইজৰ বিপুল তেওঁলোকৰ সঁহাৰি পাইছে, ৰাইজৰ সঁহাৰিটোৱে মেইন বস্তু, ৰাইজৰ আশীৰ্বাদ পাইছে। যে বিজেপিয়ে ইমানবোৰ উন্নয়নমূলক কাম কৰিছে আগন্তুক দিনত, যে আমাৰ গুৱাহাটীৰ লগতে অসমৰ উন্নয়ন আৰু শীৰ্ষলৈ যাব, সেই আশাৰে অসমবাসীয়ে আমাৰ প্ৰতিগৰাকী ব্যক্তি জয়যুক্ত কৰিব বুলি মই আশা কৰোঁ। নিৰ্বাচনত অসমৰ ফলাফল কেনেকুৱা হ'ব, বিজেপি কিমান আসন লাভ কৰিব লাগে? 100% যি মিছন প্লাছ আমাৰ মাননীয় সভাপতি ডাঙৰীয়াই যিখিনি কথা কৈছে ময়ো সেইখিনিয়ে কওঁ, 100+ আমাৰ থাকিব।
মই দেখিছো প্রার্থী হিসাবে বেলেগ বেলেগ দলবিলাকে প্রার্থী বিচারি পোৱা নাই আজির দিনত কংগ্রেস তো ডুবজন সূর্য হয়ে গেছে আজি রাহুল গান্ধী আহিব বলে শুনেছো দুঃখ লাগে এনেকা নেতা এজনক লৈ তেওঁ প্রচার চলব যার বিষয়ে তেওঁর জ্ঞান শূন্য সেইকাৰণে মই ভাবো আর আমি এনেকা ধরনের কম্পিটিশনতে না যাই কোনো সমষ্টিতে না যাই জ্ঞাপন কৈছিল এয়া আছিল কুইনুজা ডাঙৰণী আৰু মই ক'ব বিচাৰিছোঁ যে পুনৰবাৰ সেই দৃশ্য দেখাবলৈ চেষ্টা কৰিম সময় বাগৰি যোৱাৰ লগে লগে মানুহৰ ভিতৰত কোন কৈছে বুলি ক'ব লাগিব আৰু সকলোৱে যিহেতু হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়াক যিহেতু সমৰ্থন কৰিবলৈ জালুকবাৰীবাসী ওলাই আহিছে জালুকবাৰী প্ৰত্যেকখন ঘৰৰ একোজনকৈ সদস্য হ'লেও যিহেতু হিমন্ত বিশ্ব শৰ্মা ডাঙৰ প্ৰিয় নেতাগৰাকীক সমৰ্থন কৰিবলৈ আগবাঢ়ি আহিছে এইবোৰ যি লোকসকল দেখিছে সেই লোকসকল জালুকবাৰী সমষ্টি আৰু জালুকবাৰী সমষ্টি গোটেই সমগ্ৰ লোক বালিগাঁও হওক বা জালুকবাৰী হওক প্ৰত্যেকটো প্ৰান্তৰ শুৱালকুছি আদি বিভিন্ন অঞ্চলৰ যিসকল লোক আছে সেই সকলো লোকসকল ইয়াত সমাগত হৈছে লগতে ব্ৰেণ্ড পাৰ্টি তেওঁলোকে যিহেতু নিয়োজিত কৰিছে বা ব্ৰেণ্ড পাৰ্টি হোৱা হিমন্ত বিশ্ব শৰ্মা লৈ যোৱা হ'ব আৰু মই ক'ব বিচাৰিম যে হিমন্ত বিশ্ব শৰ্মা প্ৰথমে পুৱা ভাগত দৌল গোবিন্দ তাৰপিছত কামাখ্যা আৰু তাৰপিছত যিহেতু ভূতনাথত আহি লৈ যায় তেওঁ ইতিমধ্যে ঘৰলৈ ৰাওনা হৈছে কিছুমান পিছতেই প্ৰায় আৰু চাৰে বাৰ বজাৰ ভিতৰত হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়া ইয়াত উপস্থিত হ'বহি তাৰপিছত এখন ৰাজহুৱা সভাত তেওঁ সম্বোধন কৰিব তাত য'ত সকলোকৈ ৰাজ্যৰ মুখ্যমন্ত্ৰী উপস্থিত থাকিব লগতে নেতা যি বিষয়ৰূপীয়াসকল আছে সেই বিষয়ৰূপীয়াসকল উপস্থিত থাকিব উপস্থিত থকাৰ লগতে তেওঁলোকে তেওঁলোকৰ নিজৰ নিজৰ মন্তব্য ৰাখিব মুঠৰ ওপৰত যদি ক'ব পাৰি আজি যিজন মহান যোদ্ধা আচলতে যদি ক'ব পাৰি 2016 বৰ্ষৰ নিৰ্বাচনৰ মহান যোদ্ধা আছিল আৰু এইবাৰৰ নিৰ্বাচনত যিহেতু বিজেপিৰ মহান যোদ্ধা বুলি কৈছে আৰু সেই মহান যোদ্ধাজনক সমৰ্থন কৰিবলৈ প্ৰত্যেকজন ওলাই আহিছে গীতা সিং হয় পৰিৱেশ আমাক দেখুৱাই যাওক নীলোৎপল যদি শুনিছে মোক নীলোৎপল তাত দেখা গৈছে ঠাহ খাই পৰিছে সোণাৰাম খেলপথাৰখন ইতিমধ্যে কৈ নোযায় কিছু বক্তব্য দাঙি ধৰিছে মঞ্চৰ পৰা তাত আমাৰ সাংবাদিক হীৰক আছে আৰু একে ঠাইতে যিহেতু আপুনিও আছে সমৰ্থকৰ যদি আপুনি প্ৰতিক্ৰিয়া ল'বলৈ পাৰে নীলোৎপল যদি শুনিছে নীলোৎপল আমি আপোনাৰ ওচৰলৈ আহিম আৰু হীৰকে আমাক পৰিৱেশ দেখুৱাই গৈছে মঞ্চৰ পৰা হীৰক যথেষ্ট আত্মবিশ্বাসী দেখা গৈছে প্ৰতিগৰাকী বিজেপি নেতা বা নেত্ৰীক আৰু লগতে অসম গণ পৰিষদৰ ফালৰ পৰাও কাৰ্যকৰী সভাপতি সভাপতি কেশৱ মহন্ত অতুল বৰা দুয়োগৰাকীয়ে থাকিব বুলি জানিব পাৰিছোঁ হীৰক হয় যিহেতু বিজেপি যিসকল শীৰ্ষ নেতৃবৰ্গ আছে বা লগতে অসম গণ পৰিষদৰ যিসকল শীৰ্ষ নেতৃবৰ্গ আছে সেই নেতৃবৰ্গ অসম গণ পৰিষদে হওক বা বিজেপি যথেষ্ট হাণ্ড্ৰেড পাৰ্চেণ্টৰ যি মিছন আছিলে সেই মিছন সাৰ্থক হিচাপে পৰিগণিত হ'ব আৰু এই মুহূৰ্তত যিহেতু আপোনালোকে যিহেতু সোণাৰাম খেলপথাৰ দৃশ্য দেখিছে তাৰ পৰা এটা কথা লক্ষ্য কৰিব পাৰি যে তেওঁলোকৰ যি মিছন হয়তো সম্পূৰ্ণ যিহেতু সপোন যি সপোন সাৰ্থক হোৱাৰ সম্ভাৱনা আছে যিহেতু লোকে লোকাৰণ্য হৈ পৰিছে আৰু জালুকবাৰী সমষ্টি প্ৰত্যেকজন লোক আহিছে আৰু প্ৰত্যেকজন লোক আত্মবিশ্বাসী যে আৰু সকলো মুখত এটাই কথা যে আমাৰ দাদা জিকিব বৃহৎ সংখ্যক ভোটত জিকিব মই যি ক'বলৈ যাওঁ 2016 বৰ্ষত যি পৰীক্ষাভিত ক'ব যাওঁ ভাৰতীয় জনতা পাৰ্টীৰ যিহেতু হিমন্ত বিশ্ব শৰ্মাই 118,390 ভোট লাভ কৰাৰ বিপৰীতে তেওঁ যিহেতু কংগ্ৰেছৰ পাৰ্টীগৰাকী নীৰেণ ডেকা 32,455 ভোট লাভ কৰিছিল অৰ্থাৎ 70,000ৰ অধিক ভোটত হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়া যিহেতু জয়লাভ কৰিছিল কিন্তু তেওঁ এইবাৰ লক্ষ্য যিহেতু কৈছে যে এইবাৰ তাতোতকৈ অধিক অৰ্থাৎ এইবাৰ 100,000ৰ অধিক ভোটত যিহেতু জয় কৰাৰ তেওঁ সপোন দেখিছে বা তেওঁৰ লক্ষ্য আছে সেই সপোন সঁচাকৈ বাস্তৱতী হোৱাৰ পৰিণত হোৱাৰ দিশে কিয়নো মই ক'ব বিচাৰিম যে ইয়াৰ পৰা যি আপোনালোকে দৃশ্যৱলী প্ৰত্যক্ষ কৰিছে তাৰ পৰা এটা কথা প্ৰমাণ যে তেওঁলোকৰ যি লক্ষ্য বা তেওঁৰ যি লক্ষ্য সেই লক্ষ্য সঁচাকৈ সাৰ্থক হোৱাৰ দিশত এই মুহূৰ্তত দেখিছে যে উলকে লুকাৰণ্য হৈ পৰিছে সকলো প্ৰত্যেকজন ওলাই আহিছে সকলোৱে হিমন্ত বিশ্ব শৰ্মাৰ সমৰ্থন কৰিবলৈ ওলাইছে কিন্তু যিটো যি লক্ষ্য সেই লক্ষ্য আচলতে সঁচাই উপনীত হ'ব পাৰিবনে নাই সেয়া যি নিৰ্বাচনৰ ফলাফল সেই নিৰ্বাচনৰ ফলাফলৰ জৰিয়তে সকলোৱে জানিব পাৰিব কিন্তু এই মুহূৰ্তত যিহেতু মই সুনাম খেলপথাৰ পৰিৱেশ দেখাই আছোঁ সুনাম খেলপথাৰ চাব যায় সকলো ইতিমধ্যে আত্মবিশ্বাসী সকলোৱে দৃঢ় বিশ্বাস যে হিমন্ত বিশ্ব শৰ্মাই এবাৰ জয়ী হ'ব বুলি বিজেপিৰ যিসকল প্ৰাৰ্থী আছে বা বিজেপিৰ যিসকল সমৰ্থক আছে সমৰ্থকসকলে আশা কৰিছে আৰু এই মুহূৰ্তত দেখিছে সময় বাগৰি যোৱাৰ লগে লগে মানুহৰ ভিৰ দেখিবলৈ পোৱা গৈছে আৰু ইয়াত যিহেতু 10-20 হাজাৰ লোক সমাৱেশ হ'ব আৰু এই স্থানৰ পৰা যিহেতু কাছাৰী অভিমুখে তেওঁলোকে ৰাওনা হ'ব কাছাৰী তেওঁলোকৰ স্থান দিয়া হৈছে তেওঁলোকে তাতো এখন যিহেতু যিসকল বিষয়ববীয়া আছে বা যিসকল মুখ্যমন্ত্ৰী আহিব তেওঁ সেই মুখ্যমন্ত্ৰীসকলে তেওঁলোকে সম্বোধন কৰিব এই মুহূৰ্তত যিহেতু সমষ্টিবাসী ৰাইজ আছে তেওঁলোকৰ কথা সুধিম কেনেকুৱা ৰাইজ কি ক'ব বিচাৰিব এই মুহূৰ্তত দাদা কিমান ভোটত জিকিব দাদা কিমান ভোটত জিকিব হিমন্ত বিশ্ব শৰ্মা মোটামুটি 1.5 লাখ ভোটত জিকিব 1.5 লাখ ভোটত জিকিব আমাৰ যিজন জালুকবাৰী সমষ্টিত হিমন্ত বিশ্ব শৰ্মাৰ বিপক্ষে কংগ্ৰেছৰ প্ৰাৰ্থী দিছে
আমার কারণে ফ্যাক্টর নহয় মোটামুটি 2-3 হাজার ভোট পাব আর আমার হিমন্ত বিশ্ব শর্মা জালুকবাই সমষ্টির রাইজর হিয়া মথু গতি হিমন্ত বিশ্ব শর্মা বিপুল ভোট জয়যুক্ত করব যথেষ্ট আত্মবিশ্বাসী বিজেপি কর্মী।